33 শতাংশ নহয় 50 শতাংশ মহিলাক দিব প্রার্থিত্ব 37 শতাংশ মহিলা প্রতিনিধি আছে দলটোত কোনটো দল মহিলার ক্ষেত্রত ইমান উদার কোনটো দলে দিব 50 শতাংশ সংরক্ষণ তৃণমূল কংগ্রেসে আগরে পড়ায় 2019 চনের পড়াই বঙালি ছোৱালীর রক্ষণাবেক্ষণের বাবে পদক্ষেপ গ্রহণ করে আহিছে এই দাবি তৃণমূলের সাংসদ তথা রাষ্ট্রীয় সম্পাদক অভিষেক ব্যানার্জির মহিলা সকলে মমতা ব্যানার্জিকে ভোট দিয়ে জয়যুক্ত করেছিল 2019 চনত 2024 লোকসভা নির্বাচনের আগত তৃণমূল কংগ্রেস নেতৃত্বর ভোট যাতে বিভাজন নহয় সে বিষয়টুক লই অত্যন্ত সাবধান মমতা ব্যানার্জির দল সংসদের দুইখন সদনতে মহিলা সংরক্ষণ বিধেয়ক গৃহীত হওয়ার পিছত পশ্চিমবঙ্গই আগন্তুক লোকসভা নির্বাচনত 50 শতাংশ মহিলাক প্রার্থিত্ব দিয়ার সিদ্ধান্ত লৈছে দলটোৰ ৰাষ্ট্ৰীয় সম্পাদক অভিষেক ব্যানার্জীয়ে কয় আমাৰ দলৰ মূল নেত্ৰী মমতা ব্যানার্জীয়ে মহিলাৰ অধিকাৰ তথা সংৰক্ষণৰ বাবে সদায় কাম কৰি আহিছে তৃণমূল কংগ্ৰেছে আগন্তুক লোকসভা নিৰ্বাচনত 50 শতাংশ আসন মহিলাকেই প্ৰাৰ্থিত্ব প্ৰদান কৰাটো নিশ্চিত কৰিছে বিগত শীতকালীন অধিবেশনত তৃণমূলৰ সাংসদ অভিষেক ব্যানার্জীয়ে মহিলা সংৰক্ষণ বিধেয়ক সম্পৰ্কত প্ৰশ্ন কৰিছিল তেওঁ সংসদৰ দুইখন সদনত মহিলাৰ প্ৰতিনিধিত্বৰ হাৰ বিচাৰিছিল সেই অনুসৰি সদনৰ দুইখন সদনৰে সাংসদৰ তালিকা বিচাৰিছিল অভিষেক ব্যানার্জীয়ে ইয়াৰ উত্তৰত কেন্দ্ৰীয় আইনমন্ত্ৰী কিৰেণ ৰিজিজুৱে এখন তালিকা দাখিল কৰিছিল সেই তালিকাত পশ্চিমবংগৰ পৰা মহিলাৰ দুইখন সদনত প্ৰতিনিধিত্বৰ হাৰ আছিল 13.70% লোকসভা আৰু ৰাজ্যসভাত পশ্চিমবংগ আৰু ছত্তীশগড়ৰ 14.94% আৰু 14.05% মহিলা প্ৰতিনিধিত্ব আছে শেহতীয়াকৈ পশ্চিমবংগত অনুষ্ঠিত পঞ্চায়ত নিৰ্বাচনত জিলা পৰিষদৰ বিজয়ীসকলৰ 53.66% আছিল মহিলা পঞ্চায়ত সমিতিৰ 47.97% আছিল মহিলা সদস্য তদুপৰি গাঁও পঞ্চায়ততো 35.66% আছিল মহিলা প্ৰতিনিধি মণিপুৰত মহিলাক বস্ত্ৰহীনভাৱে সমদল উলিওৱাৰ সময়তো তৃণমূল কংগ্ৰেছে গুৰুত্বপূৰ্ণ ভূমিকা লৈছিল মহিলা তৃণমূল কংগ্ৰেছৰ কৰ্মীসকলে নিৰ্যাতিত মহিলাৰ বাবে ন্যায় বিচাৰি ৰাজপথত নামিছিল মমতাৰ মমতাত সন্তুষ্ট মহিলা 53% প্ৰতিনিধিত্ব দিছে মহিলাক মমতাৰ দলত মহিলা সদায় আগত তৃণমূল কংগ্ৰেছৰ দুগৰাকী সাংসদ কাকলি ঘোষ দস্তিতাৰ আৰু মহুৱা মৈত্ৰীয়ে সংসদত দুইখন বিধেয়ক গৃহীত কৰিলেও চৰকাৰে ইয়াক সমষ্টি পুনৰ নিৰ্ধাৰণ আৰু লোকপিয়ল নোহোৱাৰ বাবে কাৰ্যকৰীকৰণত বাধা আহি পৰিব বুলি উল্লেখ কৰিছিল কাকলি ঘোষ দস্তিতাৰে কিম্বদন্তী বক্সাৰ মহম্মদ আলীৰ বিখ্যাত ডায়লগ যদি পাৰে মোক চুই চাওকৰ উদি উদিতিৰে ৰিপিট যদি পাৰে মোক চুই চাওক উদিতিৰে উল্লেখ কৰি কয় তৃণমূল কংগ্ৰেছে 40% আসন মহিলাৰ বাবে সংৰক্ষণ আগৰে পৰাই কৰি আহিছে তেওঁ লগতে কয় 2019 চনৰ লোকসভা নিৰ্বাচনতো ৰাজ্যখনৰ মুঠ 42খন আসনৰ 40%ৰো অধিক মহিলাৰ বাবে সংৰক্ষণ কৰিছিল তদুপৰি মহিলাসকলক গুৰুত্বপূৰ্ণ মন্ত্ৰিত্ব যেনে স্বাস্থ্য আইন মহিলাৰ উন্নয়ন আদি গুৰুত্বপূৰ্ণ দপ্তৰৰ দায়িত্ব দিছিল তৃণমূল সাংসদ মহুৱা মৈত্ৰীয়ে কয় মোৰ কাৰণে একেটা সময়তে গৌৰৱ আৰু লাজৰ কথা যে মই ভাৰতীয় সংসদত মহিলা সংৰক্ষণ বিধেয়কৰ বিষয়ে কোৱাৰ সুযোগ পাইছোঁ মোৰ বাবে সকলোতকৈ গুৰুত্বপূৰ্ণ বিষয়টো হ'ল মই এনে এটা পাৰ্টিক প্ৰতিনিধিত্ব কৰোঁ যিটোৱে ইতিমধ্যেই 37% মহিলাক প্ৰতিনিধিত্ব প্ৰদান কৰি আহিছে কিন্তু দুখৰ বিষয় এইয়ে যে লোকসভাত সমূহীয়াভাৱে মুঠ 15% মহিলাৰহে প্ৰতিনিধিত্ব আছে তেওঁ লগতে কয় মহিলাক এনেদৰে অৱমাননা কৰি অহা চৰকাৰখনে মহিলা সংৰক্ষণৰ বিধেয়ক গৃহীত কৰি জনতাৰ সন্মুখত এক ভুৱা প্ৰলোভন দিছে আৰু ই 2029 চনলৈকে দেশত প্ৰযোজ্য হোৱাৰ কোনো আশাই নাই নিউজ এক্স ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট